আমি যেতিয়া মন্ত্ৰীসকল কোনোবা এখন জিলাত যাওঁ বা মুখ্যমন্ত্ৰীসকল আমি জিলাত যাওঁ সাধাৰণতে জিলা উপায়ুক্তজনে আমাক খুব ভালদৰে আতিথ্য কৰিব খোজে জিলাখনত ক'ত কোনটো ভাল মিঠাই পায় ক'ত ভাল খোৱা বনায় সেইধৰণে অলপ তেওঁলোকে ব্যৱস্থা কৰে আৰু এই ব্যৱস্থাটো আজিৰ পৰা নহয় মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া থকা দিনাখনৰ পৰাই মই প্ৰত্যক্ষ কৰি আহিছোঁ এটা সময় আছিলে যেতিয়া এইবিলাক কথা চলি গৈ আছিলে কিন্তু মই যেতিয়া মুখ্যমন্ত্ৰী হ'লোঁ প্ৰথম ছমাহ যোৱাৰ পিছতে মই অনুভৱ কৰিলোঁ যে এজন মানুহ খাবও নোৱাৰোঁ ইমান ডাঙৰ এটা আয়োজন কৰাৰ প্ৰয়োজন কি মই মুখ্যমন্ত্ৰী হৈ এখন নিৰ্দেশ দিলোঁ যে মই যেতিয়া কোনোবা জিলাত যাম মোৰ খোৱাটো ছিম্পুল ভেজিটেৰিয়ান ফুড হ'ব লাগে অৰ্থাৎ এখন ভাজি এটা তৰকাৰী দালি ভাত যদি মোৰ কিবা বেলেগ খাব মন যায় আমাৰ বিজেপি দলৰ কাৰ্যকৰ্তা সতীৰ্থ মন্ত্ৰী বিধায়ক কাৰোবাৰ ঘৰত গৈ মই খাই আহিম কিন্তু চৰকাৰী যিটো ব্যৱস্থা সেইটো সাধাৰণ নিৰামিষ হ'ব লাগে নিৰ্দেশ দিয়াৰ পিছতো কেতিয়াবা কেতিয়াবা জিলা উপায়ুক্তসকলে অলপ ডাঙৰকৈ আয়োজন কৰে নলবাৰীত হৈ যোৱা কেবিনেট বৈঠকতো এনেকৈ ডাঙৰকৈ আয়োজন কৰিছিলে আজি মই জিলা উপায়ুক্তসকলক কৈছোঁ যে মই মুখ্যমন্ত্ৰী হৈ থকা দিনলৈকে আপোনালোকে আৰু দ্বিতীয়বাৰ কেতিয়াও ডাঙৰকৈ কোনো খোৱা নাপাতিব আৰু যদি চৰকাৰী অনুষ্ঠানো হয় আপোনালোকে নিৰামিষৰ বাদে আন কোনো খোৱাৰ ব্যৱস্থা নকৰিব যদি কোনোবা মন্ত্ৰীও যায় তথাপিতো নিৰামিষ হ'ব চৰকাৰৰ যদি কিবা অনুষ্ঠান হয় তাৰো খোৱা নিৰামিষ হ'ব আৰু সাধাৰণ নিৰামিষ হ'ব খালী লগত এইটো কৈছোঁ যে যদি অসমৰ বাহিৰৰ পৰা কোনোবা আমাৰ অতিথি আহে তেওঁক ভাল কৰি আপ্যায়ন কৰা আমাৰ দায়িত্ব অৰ্থাৎ ষ্টেট গেষ্ট যদি কোনোবা আহে তেতিয়াহ'লে যি ধৰণে ভাল পায় তেখেতে তেনেকৈ খোৱা বোৱা বনাব কিন্তু অসমৰ মন্ত্ৰী বা আমাৰ কাৰণে বা বিষয়াসকলৰ কাৰণে আপোনালোকে কেতিয়াও ভৱিষ্যতে আৰু আমিষ ভোজনৰ ব্যৱস্থা নকৰিব আমি যেতিয়া মন্ত্ৰীসকল কোনোবা এখন জিলাত যাওঁ বা মুখ্যমন্ত্ৰীসকল আমি জিলাত যাওঁ সাধাৰণতে জিলা উপায়ুক্তজনে আমাক খুব ভালদৰে আতিথ্য কৰিব খোজে জিলাখনত ক'ত কোনটো ভাল মিঠাই পায় ক'ত ভাল খোৱা বনায় সেইধৰণে অলপ তেওঁলোকে ব্যৱস্থা কৰে আৰু এই ব্যৱস্থাটো আজিৰ পৰা নহয় মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া থকা দিনাখনৰ পৰাই মই প্ৰত্যক্ষ কৰি আহিছোঁ এটা সময় আছিলে যেতিয়া এইবিলাক কথা চলি গৈ আছিলে কিন্তু মই যেতিয়া মুখ্যমন্ত্ৰী হ'লোঁ প্ৰথম ছমাহ যোৱাৰ পিছতে মই অনুভৱ কৰিলোঁ যে এজন মানুহ খাবও নোৱাৰোঁ ইমান ডাঙৰ এটা আয়োজন কৰাৰ প্ৰয়োজন কি